Rong hoise manuhor oinotom srestho bhalpua. Manuhe rong bhalpai. Aku rongi eta jati ba janagostrir monostotto prokot kori pelabo pare. Jati janagostrir pora jodi ami bekti hotali ahu ba ezon bektir monostotto apunar uliabo chesta koru rongi sei jon bektir bishoye bohu kotha koi dibo pare. Kunubai ronga bhalpai, kunubai haludhia bhalpai, kunubai ba rong nathoka boga kapurkhonoke beshi pochondo kore heburo pora monostotto bidhokole bibhinno dhoronor kotha koise na hoy jan hoy nahoy ne je nok tar age apuni eta gurutopurno kothat asur marisile je amar ei oitijjomoy ji rongor byabohar ba rong udbhabonor ji prokriya eibu revive koribo lage ba ene dhoronor ji prokriya bur ase process bur ase yak আকৌ পুনৰজীৱিত কৰাৰ প্ৰয়োজন আছে কিয়নো প্ৰথম কথা আমাৰ প্ৰকৃতি এতিয়াও সেই ৰং উলিয়াব পৰা সামগ্ৰীসমূহ দিয়াটো বন্ধ কৰা নাই দিয়াত কাৰ্পণ্য কৰা নাই এক দুই সুধি সমাজে বিশ্বৰ যিবোৰ উন্নত ৰাষ্ট্ৰ আছে সেই উন্নত ৰাষ্ট্ৰৰ সুধি সমাজে প্ৰাকৃতিক ৰঙৰ উপকাৰিতা সম্বন্ধে জানে আৰু তেওঁলোকে সেই ৰঙৰ দ্বাৰা আপোনাৰ তৈয়াৰ কৰা বস্ত্ৰ সম্ভাৰক এহাত বুকেৰে আদৰি লয় গতিকে এই ৰঙৰ উদ্ভাৱন আৰু এই ৰঙৰ জৰিয়তে তৈয়াৰ কৰা বস্ত্ৰ সম্ভাৰৰ দ্বাৰা আমাৰ সমাজৰ একাংশ ব্যক্তি আপোনাৰ স্বাৱলম্বী হ'ব পাৰে নহয় জানো হয় নহয়নে এতিয়া যদিহে বহিৰাষ্ট্ৰত উন্নত ৰাষ্ট্ৰৰ মানুহে প্ৰাকৃতিক ৰঙৰ দ্বাৰা তৈয়াৰ কৰা বস্ত্ৰ সম্ভাৰক এহাত বুকেৰে আঁকোৱালি লয় আমি ক'ত পিছপৰি আছোঁ আমি পুনৰুজ্জীৱিত কৰিম কেনেধৰণে এই ব্যৱস্থাবোৰক এই ক্ষেত্ৰত আপোনালোকৰ অনুষ্ঠান বা আন যিবোৰ ধৰক বিভাগ আছে তেওঁলোকে কেনেধৰণে ৰাইজক সহায় কৰিব পাৰে এতিয়া চাওক মোৰ যিটো কাৰ্যালয়ত আমি ৰঙৰ বিভিন্ন পৰীক্ষণীয় প্ৰাকৃতিক ৰঙৰ কৰি আছোঁ সময়ে সময়ে আমি বিভিন্ন ঠাইত গৈ আমি ডেমনষ্ট্ৰেশ্যনো দিছোঁ অসমৰ এতিয়া আপোনাৰ আমাৰ যিবোৰ ডিপাৰ্টমেণ্টেল যিবোৰ এক্সপ'জ হ'লে নেশ্যনেল হেণ্ডলুম এক্সপ'জ হ'লে বা কোনোবা ছ'চাইটিয়ে আমাক যদি মাতি দিয়ে আমি তেওঁলোকৰ ওচৰলৈ গৈ আমি দেখাই থৈ আহোঁ যে এনেকৈ কৰক ছ'চাইটি কেতিয়াও মাতে গম যিয়ে জানিছে আৰু আমি তেনেকৈ গৈছোঁ লখিমপুৰতো গৈছোঁ ধুবুৰীত গৈছোঁ নলবাৰী বৰপেটা আপোনাৰ কিছুমান মুছলিম গাঁৱত ইমান ভাল লাগে তেওঁলোকে আমি সাধাৰণতে ভাবোঁ যে বস্ত্ৰশিল্পটো বা বোৱা কটা কামবিলাক তেওঁলোকে নকৰিছিল নেকি কিন্তু মই ইফালে নগাঁৱৰ ফালে গৈছোঁ পাখিমুৰীয়া ইমান সুন্দৰ ধৰণৰ কাপোৰ বনাইছে আপোনাৰ জাজৰিত আছে মুছলিম গাঁও ছ'চাইটি আছে আমাৰ ডিপাৰ্টমেণ্টত ইমান সুন্দৰ মানে কেঁচা পাতৰ কামবিলাক কৰি আছে গতিকে তাত আমি এনেকুৱা ধৰণৰ ডেমনষ্ট্ৰেশ্যন দিছোঁ আৰু মানুহ আৰু আৰু এবাৰতো মই আমি এটা গ্ৰুপে নাজিৰাৰ গেলেকীত প্ৰায় 10-15 দিন থাকি আমি গৈছোঁ হয় মানুহ মানে দেখি আচৰিত মানিছোঁ কিন্তু পঞ্চায়ত মানে হিচাপে মানুহবিলাক চব মানে চাব আহিছে সেই সময়ত তেতিয়া এম এল এ আছিলে দেৱপ্ৰত শইকীয়া বন্ধু তেখেতে আমাক নিমন্ত্ৰণ কৰিছিল তাত আপোনাৰ মানুহবিলাকে এনেকৈ পিঠিত বাচ্চা লৈ লৈ চাব আহিছে প্ৰাকৃতিক ৰং কেনে কেনে কৰে বহুত মানুহ আহিছে আৰু মানে মানুহৰ আগ্ৰহ তাৰপিছত কোনোবাই কোনোবাই আমাক দেখাইছে যে ছাৰ আমি এনেকৈ কৈছিলোঁ ৰংটো ৰৈ নাথাকে গুচি যায় তাৰপিছত আমি দেখাইছোঁ যে চাওক ৰংটো মই এটা কথা কৈছোঁ আপোনাক প্ৰথমতে যে প্ৰাকৃতিক ৰঙৰ প্ৰতি কটন সূতাৰ আসক্তিটো কম কম কটন সূতা হওক বা এই সূতাই কওক প্ৰথমতে আমি সূতাটো ভালকৈ ধুই ল'ব লাগে ভালকৈ যি আমাৰ কথা হৈছে সূতাত ৰংটো স্থায়ীভাৱে একদম সূতাটোৰ আহৰ ভিতৰলৈ হ'ব লাগে কাৰণ বিভিন্ন আহৰ সংমিশ্ৰণতে এডাল সূতা প্ৰস্তুত হয় সেয়া কথাৰ মাজতে কৈছোঁ যে সেইটো এটা প্ৰশ্ন লুকাই আছিলে দেই যে সূতাত ৰং দিয়াৰ আগে আগে আমি কেনেকুৱা ধৰণৰ ব্যৱস্থাবোৰ গ্ৰহণ কৰিম হয় সেইটোৱে হয় ধৰক আমি এতিয়া আপুনি মোক এইটো সূতা যে এইখিনি ছাৰ মোক ৰং কৰি দিয়ক মোৰ প্ৰথম কথা হ'ব সূতাখিনি আপোনাৰ দেখাত চফা হ'লেই নহ'ব তাত ধূলি মাকতি লাগি আছে নে নাই গতিকে আমি ৰং কৰাৰ আগতে কমপ্লিট সম্পূৰ্ণভাৱে তাক ধূলি মাকতি আমি গুচাই ল'ব লাগিব আৰু তাৰ কাৰণে আজি ধৰক আমি চ'দা চাবোন দি আমি সহজতে আমি সূতাটো মানে ৱাশ্বিং চ'দা বজাৰতে পাই বা গ'ল্ড চাবোন যি ধুই পেলাব পাৰোঁ আৰু পাটৰ সূতাৰ ক্ষেত্ৰত আমি বা এৰী সূতাৰ ক্ষেত্ৰত আমি গা ধোৱা চাবোন
তবে ধর এটা মূল সালখন কুমল আপনার এটা গাধুয়া সাবন বেলেগে দিয়ে আপনার তো মানে খার সাবন ভুল সাবন তো আপনি গাধক বলে দিলে আপনি নুধুব কারণ তো বহুত খার আছে সেটা আপনার গাত অনিষ্ট করব যে আমি যদি কটন সূতা আর সিল্ক সূতা চাও কটন সূতাটো দাঁত আছে এইটা মিহি সূতা আর মিহি সূতার কারণে তাত সদায় কোমল সাবনে ব্যবহার হয় যেগুলো আমি বাট সাবন গতিকে তাত সাবন দিলো সৌদা দিলো ধুনিয়াকে ধুই আমি তারপিছতে সেই রঙের কারণে সাজু হয় আগতে আজিয়ে সাবন সদা হয়েছিল আগত কিন্তু তেনেকুৱা নাছিল আগত আপনার আমার প্রকৃতি কিন্তু বিভিন্ন ধরনের ডিটারজেন্ট মানে পরিষ্কারক উদ্ভিদ আছে যেনেকে এটা আপনি জানিবই মনিশালর গুটি মনিশাল মনিশালর গুটিটি গুছাই যে শাখিনি আপনি পানিত লড়াই দিয়ে ধুনিয়া সাবনের নিচিনা ফেন উঠে তাত যদি আপনি কাপড় এই কাপড় বা ধুয়ে বড় সুন্দর রং ওলায় সেইটো অলংকার পাতিও ধুয়ে গতিকে আগত দিনত সেই মনিশালর গুটিরে এরি এইবিলাক কাপড় ধুইছিল ঠিক তেনেদরে আপনার আমার গাঁও হয়ে আজিও কলাখাৰ ব্যবহার হয় কলগছর ফুরখান বা গা গছর পর বিভিন্ন খন্ড পর কলাখাৰৰ পরাও ছাই উলিয়াই দিও কাপড় ধুব পারি ধুব পারি গতিকে সেইবোৰ প্রাকৃতিক উপাদান প্রাকৃতিক মানে ডিটারজেন্ট গতিকে সেইবোৰ যেনিবা আমি এটা সহজলভ্য বা সেইটো নাপাই পেলাই বা ক'ত ন আকৌ মনিশালর গুটি বিচারিম এটা গাঁৱত পাব আমার আমার মহিলাসকলে যিসকল ছতাই শুনি আছে তেখেতসকলে সুন্দরভাবে পাব মনিশাল আর ঘরতে থাকিব গতিকে সেই মনিশালর গুটির পরাও করব পারি আমি ধর সাবন সদরে ধুঁ তারপিছত আমি তাক রঙের কারণে সাজু করো এটা রঙের কারণে সাজু করবলৈ হলে সাধারণত প্রাকৃতিক রং যেটা আমি করিম তা প্রথমতে মডার্নিটিং করা বলে কয় কহ দিয়া বলে কো আচ্ছা আর মহিলাসকলক একদম সহজভাবে কথাটা কইছো বা আমার শ্রোতাক কইছো আমি যেটা কাঠত রং দিম প্রথমতে আমি তাক প্রাইমার মারি প্রাইমার হয় প্রাইমারটো মারিহে তারপর রং মারো এটা বেস এটা আমি প্রাইমারটো কই দিলে তেতিয়া রংটো ধুনিয়াকৈ লাগে লাগে সেই ঠিক ধরক আপনি এটা মডার্নিটি বুঝি নাপালো আপনি তেনেদেই ভাবি লোক যে প্রথমতে সূতা এটা আমি প্রলেপ হানি লো আর সেই প্রলেপটা হানি লওয়া হয় শুকান শিলিখার গুড়িরে আচ্ছা শুকান শিলিখা তো আমার গাঁৱত সবরে ঘরত আছে প্রায় ভাগ মানুষ আছে অকমান শিলিখা অকমান যদি অকমান উড়াল এটা বা ঘর ঢেঁকি আছে ঢেঁকিত গুড়ি করে পেলায় যদি অকমান সুন্দরভাবে হয় আমি এটা গুয়াহাটিত থাকো টাউনত থাকো আমি এটা কিনব লাগে বহুত দামত কিনি পেলায় আমি কার্যালয় ব্যবহার করো গতিকে সেইটো এটা সুবিধা আৰু যেনেকে আমি চিৰতা তিতা কাপটোত থৈ দিলে ৰাতি ৰাতিপুৱা দেখিব তাত এটা ৰংচঙীয়া ৰং অট'মেটিকলি নিজেই আহি গৈছে তাৰপিছত আমি সেই ড্ৰপটো ধৰক বা সৰু শিশু ল'ৰা ছোৱালী বা বাচ্চাবিলাকক আমি খুৱাওঁ ঠিক সেনেকে আপুনি যদি যিটো বস্তু ধৰক শিলিখা গুড়িখিনি যদি আমি তিয়াই ৰাখে দহ ঘণ্টা বাৰ ঘণ্টা বা আগদিনা যদি গধূলি ৰাখি থয় ৰাতিপুৱা যদি দেখিব তাত পাত্ৰটোত নিজে নিজে কিছু ৰং আহি যায় তাৰপিছত আপুনি তাক গৰম পানীৰে উতলাব আচ্ছা উতলালে দেখিব তাত মানে যিখিনি পানী আছিলে সুন্দৰভাৱে ৰঙীন মানে কালাৰটো আহি গৈছিল শিলিখাৰ গুৰি তাৰপিছত আপুনি শিলিখাখিনি চাফা কৰি সেই পানীখিনি উলিয়াই লওক চেকি পেলাই সেই শিলিখাৰ যিখিনি পানী পালোঁ সেই পানীখিনিত আপুনি যিখিনি চফা কৰি ৰখা সূতা আছিল সেই সূতাখিনি দি কিনে তাক আকৌ বইল কৰক বইল কৰাৰ পিছত পঞ্চল্লিছ মিনিট আধা ঘণ্টা পঞ্চল্লিছ মিনিট ৰং কৰাৰ পিছত দেখিব তাত সুন্দৰভাৱে ৰং লাগি গৈছে মানে এটা প্ৰথমতে শিলিখা কালাৰটো এনেকুৱা এনেকুৱা সূতাটো বোলে লেতেৰা টাইপৰ হয় আৰু দেখাত তাৰপিছত আপুনি সেইটো মানে প্ৰলেপ হৈ গ'ল যিটো মই প্ৰাইমাৰ দিয়া হ'ব বুলি কৈছোঁ ৰ'দত দিয়া হ'ল তাৰপিছত আপুনি সূতাখিনি উলিয়াই ভালকৈ স্কুইজ কৰি আপুনি ৰাখি দিয়ক শুকাই দিয়ক আৰু নুধুব ধুলে আপুনি ওলাই গুচি যাব নহয় শিলিখা তাৰপিছত আপুনি তেনেকৈ এতিয়া ৰঙৰ কাৰণে তাক সাজি কৰক ৰং আপুনি যদি ভাবে যে মই বেলেগ ৰং নকৰোঁ মই শিলিখাৰ কালাৰটোৰে কাপোৰত ব্যৱহাৰ কৰিম কৰিব পাৰে তেতিয়াহ'লে সেইটো বেলেগ সেইটোৱে বেলেগ নহয় মই ৰং কৰিম তাৰপিছত আপুনি সেই সূতাখিনিত আপুনি যি কৰে পিঁয়াজ কহ দিয়াৰ পাছত সেই কহ দিয়াৰ পিছত আপোনাৰ সূতাটো শুকুৱাব লাগিবনে ধৰক আজি মই নকৰিলোঁ যেনিবা শুকাব পাৰে কেতিয়াবা কেনে হ'ব পাৰে আজি সময় পাৰ হৈ গ'ল বা মোৰ বেলেগ কাম আছে মই আজি মডাৰ্ণিং কৰি থৈ দিলোঁ বা কহ দি থ'লোঁ পিছত দিনাখনো কৰিব পাৰে তাৰপিছত বাকী যদি কৰে ধৰক মঞ্জিষ্ঠা আছে বহুত ফাষ্ট কালাৰ যিটো মই মহেঞ্জোদাৰত পোৱা বুলি কৈছিলোঁ তেনেকে আপোনাৰ ঢেকীয়া পাত খোৱা ঢেকীয়াটো নহয় বিহলঙনি যিবোৰ আমাৰ খাওঁ তেনেই পৰি থাকে সেইবোৰ বা আমাৰ নিম গছৰ পাত মহানিমু যিবোৰ ঘৰত থাকে খৰানিমু মহানিমু এইবোৰ তেনেকে আপোনাৰ কঁঠালৰ গছডালৰ পৰা গা গছডালৰ পৰা যদি অলপ ওপৰ টানটো গুচাই অলপ ভিতৰৰ পৰা সেইবোৰ শেৱালি ফুল চবৰ ঘৰতে শেৱালি ফুল থাকে মানে খাবৰ কাৰণে শুকান
হেৱালি ফুল ৰাখি থয় সেই হেৱালি ফুলৰ পৰাও ল'ব পাৰে তাৰ হেন্দুৰি গছৰ গুটি শুকান গুটিটোৰ পৰা বৰ ধুনীয়া কালাৰ আহে তেনেকে আপোনাৰ এই সেই তেনেকে যিকোনো এবিধ বস্তু যদি আপুনি মই কোৱাৰ নিচিনা সেইটো যদি আগদিনাখনেই ভিজাই ৰাখে আমি এতিয়া অফিচত আৰু তেনেকুৱা নহয় আমি দৌৰা দৌৰিকে অলপ সময় ভিজাই ৰাখি কৈ দিওঁ কিন্তু আমাৰ মহিলাসকলে যিটো এটা সুশৃংখলিতভাৱে চিন্তা কৰি কামটো কৰিব আগদিনাখন তিয়াই ৰাখিব পাৰিব কৰি পেলাই ধৰক শিলিখাটোতো তেনেকে ৰাখিলোৱে বাকী যিটো ঢেকীয়া পাত্ৰৰে কৰিলোঁ যেনিবা সেই পাত্ৰটো তেনেকে তিয়াই ৰাখি তাত থেতেলাই ভালকে বইল কৰিলে বইল কৰাৰ পিছত দেখিব তাত ৰং আহি গৈছে এতিয়া ৰং অহাৰ পিছত এতিয়া এই যে আমি শিলিখাৰে কোৱাৰ যিখিনি সূতা আছিল এইটো কটন সূতাই হওক বা পাট সূতাই হওক বা এৰী সূতাই হওক সেইখিনি এতিয়া আমি সেই দৰৱটোত দি আকৌ বইল কৰিম মানে ৰং কৰিম আৰু সূতাটো ভিজাই থলেই নহ'ব ৰং পাত্ৰত তাক মুভ কৰিব লাগিব তেতিয়াহে চবতে লাগিব পাত্ৰটো ধৰক আমি দিছোঁ এটা ডাঙৰ চচপেন এটা দি কিনে ধৰক মই আধা কেজি সূতাও যদি কৰোঁ তাক ধুনীয়া দুডাল কাঠৰ বাঁহৰ মাৰি ললোঁ বা ঘৰত বাঁহ থাকেই বাঁহৰ মাৰি ভালদৰে মুভ কৰি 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 বা মাজতে অলপ ওলোটাইও দিলোঁ দিলে তেনেকে ৰংখিনি কৰি দিলোঁ মানে 45 মিনিট আচলতে টাইমটো নিজৰ সাধাৰণতে মিনিমাম প্ৰেছক্ৰাইব ধৰক আমি 45 মিনিট ৰাখিছোঁ বা 1 ঘণ্টা ৰাখিছোঁ এইটো মানে নিজে যেতিয়া প্ৰেক্টিচ কৰিব নিজেই গম পাব মাংস ৰান্ধিলে বা ভাতকেইটা ৰান্ধিলে বা দালিকেইটা ৰান্ধিলে আমি নিজে গম পাওঁ যে মোৰ ভাত সিজি গৈছে বা চব্জিটো সিজি গৈছে যেনেকে টাইমটো হ'ল তেনেকে সব মহিলাই মানে এইটো এক্সপাৰ্ট হৈ যাব কৰোঁতে কৰোঁতে যে ইমান টাইমত মোৰ ৰংটো পাব লগা ৰংটো মই পায়ে গৈছোঁ তেনেকুৱা তাৰপিছত দেখিব তাত ৰং লাগি গৈছে তাৰপিছত ভালকৈ এইটো স্কুইজ কৰি ভালকৈ ধুৱক আৰু চাবোন পানীৰেও অলপ ধুৱক চাবোন পানী ধুবলৈ কিয় সূতা লেচাৰ ওপৰত যদি ধৰক কিবা ৰং ধৰক কিবা পাত্ৰত থাকিব পাৰেতো সেইবিলাক যেতিয়া গুচি যায় পিছলি সেইবিলাকৰ কাৰণে ভালকৈ মানে ধুই দিব লাগে আৰু এইখিনি কথা মই এটা ফটককৈ মনত পৰি গৈছে তেতিয়া মই প্ৰাকৃতিৰ কথা ক'লোঁ আপোনাক এই কনচেপ্টবিলাক এই যে আমি কওঁ এইটো সেউজীয়া ৰং সেইবিলাকো নেচাৰৰ পৰা অহা কলপতীয়া কলগছৰ পৰা কলপতীয়া বেঙেনাৰ পৰা বেঙুনীয়া সমূহীয়া টেঙা টেঙাটোৰ পৰা সমুথৰীয়া হালধিৰ পৰা হালধিৰ পৰা হালধীয়া বগলীৰ পৰা বগা মুগা সূতাৰ পৰা মুগা গতিকে আমি এইবোৰ ৰং কৰোঁতে ঢেকীয়া পাতৰ পৰা আমি যেতিয়া কৰিছোঁ বনৰীয়া ঢেকীয়াৰ পৰা ধুনীয়া ধৰণৰ ধৰক মুগা কালাৰ আহিছে মই শুৱালকুছিতো বহুকেইটা প্ৰগ্ৰেম কৰিছোঁ শুৱালকুছিত মানুহবিলাকে কৈছে যে ইমান ধুনীয়া কালাৰ আহে আমিতো টচ সূতা মিক্স কৰি থাকোঁ আচ্ছা আমি ধৰক পাট সূতাও মিক্স কৰিব পাৰোঁ পাট সূতা যদি আমি এনেকৈ ৰং কৰি দিওঁ একদম মুগা কালাৰ নিচিনা ৰং আহিছে আচ্ছা গতিকে এইবোৰ আচলতে আমাৰ শ্ৰোতা বা বাইদেউ যিসকলে কৰে তেওঁলোকে কৰি থাকিলে আচলতে বহুত ভাল আমি যেতিয়া যিবোৰ ঠাইত ট্ৰেইনিং দিওঁ কেতিয়াবা ধৰক 20 জনী মানুহক ট্ৰেইনিং দিলোঁ চবেতো আৰু নকৰে এনেই ট্ৰেইনিং দিব আহিছে পাৰ্টিচিপেট কৰিছে কাৰ্যকালত 5 গৰাকী যদি বেনিফিচিয়াৰী বা প্ৰশিক্ষাৰ্থীও যদি কৰে আমাৰ কাৰণে বহুত ভাল লাগে আপুনি বিশ্বাস কৰিব নোৱাৰিব কেতিয়াবা লখিমপুৰ ফোন কৰে আমাক ছাৰ আমি এনেকৈ ৰং কৰিছোঁ ভালকৈ নালাগিলচোন কি কৰোঁ তেতিয়া আমাৰ মনটো ভাল লাগি যায় যে আমি কৈছিলোঁ যে কৈ দিয়ে ছাৰ আপুনি যে আহিছিল আমাক যে শিকাই গৈছিল আমিতো এনেকুৱা হ'ল ক'ৰবাত ঘৰৰ পৰা কৰে তেতিয়া আমি লগে লগে কওঁ যে আপুনি আকৌ মডাৰ্ণিটিং যে কৰিছিল আকৌ পষ্ট মডাৰ্ণিটিং কৰি দিয়ক তাৰমানে মডাৰ্ণিটিং যে মই ক'লোঁ তাৰপিছত ৰং কৰিলোঁ দেখিছোঁ যে ৰংটো ভাল লগা নাই তাৰপিছত আপুনি সেই সূতাখিনি পুনৰ আকৌ সেই শিলিখাৰ পানীখিনিত আকৌ জুবুৰাই দিয়ক অকণমান চলাই দিয়ক তাৰপিছত আকৌ স্কুইজ কৰি আকৌ ৰং ৰঙত দি দিয়ক তাৰমানে প্ৰি মডাৰ্ণিটিং পষ্ট মডাৰ্ণিটিং তেনেকৈ কালাৰটোৰ ডিপনেছো আহে ব্ৰাইটনেছো আহে গতিকে তেনেকৈ প্ৰেক্টিচ কৰিব পাৰিব মানে তেনেকৈ আমাৰ যি আগ্ৰহ আছে আৰু এই বস্তুটোৰ প্ৰতি এটা এখন ছবি আঁকিলে আপোনাৰ যেনেকুৱা মনটো ভাল লাগে ক্ৰিয়েটিভিটিটো এটা যেনেকৈ ধৰক আপোনাৰ এখন ছবি আঁকিলে ছবিখন অহাৰ পিছত বৰ ভাল হৈছে বা আপোনাক কোনোবা আঙুলিয়াই দিলে ফুলখিনি বা এই এইটো এটা কলা যদি ৰং কৰাৰ পিছত যদি মানুহবিলাক কয় বাইদেউ বৰ ধুনীয়া ৰং কৰিছে ভাই ভাল হৈছে ৰংটো সেই মানুহজনে কিমান ভাল লাগিব নিজ হাতেৰে বজাৰৰ পৰা কিনি অনা নাই হাতেৰে কৰিছে আৰু যদি হিচাপ কৰিছেতো খৰচটো নাই ঘৰৰ শিলিখা ঢেকীয়া পাত জংঘলত পৰি আছে কেৱল অলপ জুইৰ খৰচ গৈছে হয়নে খৰচ নাই কিন্তু সেইখনত যদি ধৰক মেখেলা চাদৰ যোৰৰ 800 টকাও পৰিছে মেখেলা চাদৰ যোৰাটোত তেওঁ যদি ইযোৰ যদি 3,500 বা 4,000 বুলিও কয় মানুহে ক'ব এইটো নেচাৰ কালাৰ নেকি মই বজাৰত দেখোঁ নেচাৰ কালাৰ 2-3 পিচ যে ওলাই ফটাফট বিক্ৰী হৈ যায় মানুহে দাম নাচায় জানে এইটো প্ৰাকৃতিক মানে
স্বাস্থ্যসন্মত তাৰ প্ৰদূষণমুক্ত কোনো ধৰণৰ তাৰ হেৰি নাই গতিকে আমাৰ সেইকাৰণে মই কওঁ কটন সূতা ধৰক এতিয়া কটন সূতাৰ ক্ষেত্ৰত আৰু মই যদিও প্ৰথমতে কৈছোঁ যে কটন সূতাৰ প্ৰতি আসক্তি নাই কিছুমান ৰং আছে যেনে হালধি মঞ্জিষ্ঠা কিছুমান ৰং বাইদেউসকলে আমাৰ শ্ৰোতাসকলে কৰিলে গম পাব যে এইটো সূতা এইটো বস্তু দেখোন ৰঙত লাগিছে কটন সূতাত লাগিছে তেওঁলোকে সেইবোৰ কৰিব আৰু বা বৰ ধুনীয়া কথা কিছুমান ওলাইছে মোৰ বন্ধু এজনে এবাৰ এই বিষয়বোৰক লৈ আলোচনা হৈ থকা অৱস্থাত মোক এবাৰ সুধিছিলে যে ৰং যেতিয়া আপোনাৰ কৰা হয় সূতাত প্ৰাকৃতিক ৰং সেই ৰঙৰ স্থায়িত্ব সম্বন্ধে তেখেতে প্ৰশ্ন কৰিছিলে এতিয়া মই প্ৰশ্নটো ঠেলিছোঁ আপোনাৰ ফালে যে প্ৰাকৃতিক ৰঙৰ স্থায়িত্ব কিমান এইটোক লৈ প্ৰশ্নবোধক চিন উদ্ভৱ মানে উদ্ভাৱন হ'ব পাৰে নেকি এক দুই প্ৰাকৃতিক ৰং প্ৰতিবাৰতে আমাৰ একে প্ৰতিখন ঠাইতে একে হ'ব পাৰেনে বাৰু হয় সেইটো এটা ভাল কোৱেশ্যন কৈছে আপুনি প্ৰশ্ন প্ৰাকৃতিক যিবোৰ ৰং ই মানে গোটেই ইক'লজি বা প্ৰাকৃতিৰ ওপৰত বহুত নিৰ্ভৰ কৰে আজি মই যিখিনি ধৰক এই মুহূৰ্তত যিটো ৰং কৰিম আপুনি যদি তিনিমাহ পিছত আপুনি সেই একে ৰং নাপায় আজি আমি গুৱাহাটীত যিটো ৰং কৰিছোঁ এইটো গৈ যদি ডিব্ৰুগড়ত কৰোঁ একেই উদ্ভিদ ইয়াতো ইয়াৰ ধৰক ঢেকীয়া পাতালৈ কৰিলোঁ তাতো গৈ বেলেগ ঢেকীয়া পাতালৈ গ'লোঁ কালাৰ ডিফাৰেঞ্চ পাব আৰু ধৰক এতিয়া বৰষুণ দি আছে এতিয়াৰ ছিজন বা এতিয়া গৰম ছিজন গৰমৰ দিনত আমি যিটো পোৱালা পাম আকৌ বাৰিষা এইটো অলপ বেলেগ হ'ব গতিকে এই প্ৰকৃতিৰ লগত বহুত নিৰ্ভৰ কৰে আৰু সেইকাৰণে আমি যদি কোনোবা ধৰক এতিয়া কাষ্টমাৰ বাই আছে যদি কয় বা গ্ৰাহকে কয় মোক এনেকুৱা ৰং লাগিব এতিয়া মহিলাসকলেও তেনেকৈ ধৰক ৰং কৰিলেও অলপ অলপ মানে সূতা এনেকৈ ৰাখি ৰাখি থৈ দিব চেম্পল হিচাপে যে এইটো মই শিলিখাই দি কৰিছোঁ এইটো মই হালধি দি কৰিছোঁ এইটো অমুক কৰিছোঁ এনেকৈ কোনোবাই বিচাৰিলে যে এইকেইটা এইকেইটা ৰং মই কৰি দিব পাৰিম কিন্তু এই সেই ৰংবিলাক যদি ধৰক সেই ছিজনত বেলেগ হয় আকৌ টোনটোতো বেলেগ হ'ব হালধীয়াটোৰে হালধীয়া টোনটো বেলেগ হৈ যাব এনেকুৱা ধৰণৰ হৈছে গতিকে তেনেকৈ এই প্ৰকৃতিৰ লগত এই পৰি মানে হেৰিটো সম্পূৰ্ণভাৱে নিৰ্ভৰ কৰে আৰু মইতো কহ দিয়াৰ কথা কৈছোৱে সেইটোৱে যথেষ্টখিনি কালাৰ ধৰক স্থায়িত্বটো গুণ আনে আপুনি যিটো স্থায়িত্বৰ কথা কৈছে আৰু তাৰ লগে লগে আজিকালিতো মানে মানুহে ইমান মানে কষ্ট নকৰা হৈছে আজিকালি ধৰক এই যে মই মডাৰ্ণিং কৰোঁ আজিকালি মানুহে শিলিখাই দি মানে এনেকৈ নকৰে ডাইৰেক্ট কেমিকেল বস্তু আনে কপাৰ ছালফেট ষ্টেনাছ ক্লৰাইড এনেদৰে বহুত ধৰণৰ এলাম এলামটো পিছে এলাও কৰিছে এইটো মানে কৈছে যে এলামেদি মানে এলুমিনিয়াম ছালফেট এইটো কৰিব পাৰে গতিকে এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ মানে কৰিব পাৰে আৰু আৰু এইটোবিলাক ঔষধি গুণটোৰ কথা কৰোঁ আৰু এটা আছে ভাল ডাইলিং প্লেন যিবোৰ আছে তাৰ আৰু এটা আছে কি তাৰ চেণ্ট আমাৰ যেনেকৈ এইবোৰ পাৰফিউম বনাওঁ সেই এটা গুণ আছে বহুত মানুহে সেয়েও বনায় ঔষধি গুণৰ উপৰিও ধৰক মই মাজতে এনেকুৱা ধৰণৰ প্ৰগ্ৰেম কৰিছোঁ যে কাৰ্যালয়ত মই এইটোও কৰিছোঁ যে আমি কৈ থাকোঁ ইক' ফ্ৰেণ্ডলি বহুত কি এই যে হালধিৰে কৈছোঁ বা বিভিন্ন উপাদানকেইটাৰ মই কথা ক'লোঁ তাৰণো স্বাস্থ্যসন্মত গুণ আছে তাত মেডিকেলত ভেলু কি আছে স্বাস্থ্য এইটো কাৰণেও মই এনেকুৱা অসম আয়ুৰ্বেদিক কলেজৰ মানে প্ৰফেচাৰ মাতি আনিও মই মানে আমাৰ যিবোৰ বেনিফিচিয়াৰিজ আছিল বা ৱৰ্কশ্বপত যিবোৰ তেওঁলোক তেনেকৈ কৈছোঁ যে কি কি গুণ থাকিব পাৰে গতিকে আমি সেই বিষয়ে মানে যিবোৰ শ্ৰোতা বা যিসকলে কৰিব খোজে তেওঁলোকে এইবোৰ যদি জানি লয় যে এইবোৰ এইবিলাকবিলাক গুণ আছে যেতিয়া চেল কৰিব তেওঁলোকে লিখিব পাৰে যে এই এইটো এনেকুৱা কৰা হৈছে এইটোত এনেকুৱা ধৰণৰ গুণ আছে তেতিয়া গ্ৰাহকে ভাল পাব যে অ' এইটো বস্তু এনেকুৱা যে এইটো গুণ আছে বা ঢেকীয়া পাতাৰে কৰিলে এনেকুৱা এনেকুৱা গুণ আছে আৰু এটা কথা এইখিনি ৰৈ গৈছে আমি বজাৰত হেৰি সূতা পাওঁ আপুনি চাগে শুনিছে ব্লিচ সূতা পাওঁ বগা সূতা যে প্ৰাকৃতিক ৰঙৰ কটনৰ সূতা আমি মই ক'লোঁ আপোনাক যে আমি চ'দা চাবোন দি আমি লেতেৰাটোহে গুচালোঁ কিন্তু তাৰ ৰংটোতো যিটো অৰিজিনেল গ্ৰে ভাৱৰ যিটো ৰং আছে কটন সূতাৰ বা চিল্কৰ সেইটো থাকি যায় গতিকে আমি কি কৰিব পাৰোঁ সেইটো হোৱাইট কৰিব পাৰোঁ এতিয়া ধৰক আমি অফিচত আমি ব্লিচ কৰোঁ ব্লিচিং পাউডাৰ দি ব্লিচ কৰোঁ কেমিকেলৰ কথা কৈছোঁ বা হাইড্ৰজেন পেৰক্সাইড দি কৰোঁ পটাছিয়াম পাৰমাংগনেট দি ব্লিচ কৰোঁ কিন্তু প্ৰাকৃতিকভাৱেও কৰিব পাৰি আপুনি যদি একদম নতুন গোবৰ গৰম পানীৰে ভালদৰে যদি মিহলাই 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 মানে কৰি পেলাই তাৰপৰা চেকি লয় যদি যিটো আৰু গোবৰ গৰম পানী এনেকৈ মিক্স হ'বতো যদি বেছি পাতলো হ'ব নালাগে ডাঠো হ'ব নালাগে সেই পানীখিনিত যদি আমি মানে সূতা জুবুৰিয়াই ৰাখোঁ সূতাখিনি সুন্দৰভাৱে হোৱাইট হৈ যায় আচ্ছা এনেকুৱা প্ৰচেছো প্ৰাকৃতিকভাৱে আমি কৰিব পাৰোঁ তেনেকৈ
রেশম সুতো আমি মুসুর ডাল দিয়ে করবো পারো। আচ্ছা, গতি এইখানে কথা এনেই শ্রোতাসক যদিও আমি বিষয়টো বিষয়ে আজি আলোচনা করা হয়েছে, হয়তো মনত উদয় হব পারে যে আমি সূতাটো রং করো, মই রং নকরো, মই হেৰি হিসাবে রাখিম, মানে ব্লি সুতা হিসাবে রাখিম বা বগা সুতা করে মই কাপড় ব্যবহার করবো পারো, প্রাকৃতিক ভাবে পারি নে নোৱাৰি, সেই প্রসঙ্গতে মোক থাকিম। আচ্ছা আচ্ছা, ধন্যবাদ শর্মাদেও, কেইবাটাও গুরুত্বপূর্ণ কথা কৈছে আৰু আমাৰ শ্রোতাসকলে বোধ কৰো অনুভৱ কৰিছে কথাখিনিৰ গুৰুত্ব, কিয়নো আমি প্ৰাকৃতিকভাৱে জীয়াই থকাটো উচিত আৰু প্ৰাকৃতিক ৰঙৰ ব্যৱহাৰে আমাক কেনেধৰণে এটা সুস্থ জীৱন প্ৰদান কৰিব পাৰে আৰু এই সুস্থ জীৱন প্ৰদান কৰিব পৰা প্ৰাকৃতিক ৰং, প্ৰাকৃতিক ৰঙৰ দ্বাৰা প্ৰস্তুত কৰা বস্ত্ৰ সম্ভাৰে আমাক আনকি আৰ্থিকভাৱেও স্বাৱলম্বী কৰি তুলিব পাৰে, কেইবাটাও কথা সন্মুখলৈ আহিছে। এতিয়া যদি আমি বজাৰৰ কথাষাৰ কওঁ, এই মুহূৰ্তত অসমত ইয়াৰ বাণিজ্যিক সম্ভাৱনীয়তা, প্ৰকৃতিয়ে ইতিমধ্যে আপুনি ক'লে যে বাৰীৰ পিছফালে গ'লে আমি শিলিখা পাওঁ, আমি অকণমান আগবাঢ়ি গ'লে ধৰক কলডিলটো পাম, নাইবা আপোনাৰ হালধিখিনিও পাওঁ, গতিকে ইমানখিনি প্ৰকৃতি আমাক দিয়াৰ পিছত আমি আগবঢ়া উচিত নহ'ব জানো, কিয়নো ডিমাণ্ড আছে, ডিমাণ্ড আছে নহয়নে, মানুহে বিচাৰে, আমি কি কৰা উচিত হ'ব, কেনেধৰণে আগবঢ়া উচিত হ'ব? প্ৰাকৃতিক ধৰক আমাৰ এইটো চৰ্চ মানে ৰ মেটেৰিয়েলছৰ অভাৱ নাই, মানে গোটেই হেৰিত আছে, অসমৰ চৌপাশে আমি ঘৰৰ চৌপাশে আমাৰ বস্তুখিনি আছে, আছে, কেৱল তাক আমি ভালভাৱে কৰি ভালভাৱে উপস্থাপন কৰাটোৱে কথা মানে গ্ৰাহকৰ ওচৰত। আৰু আজিকালি অনলাইন মাৰ্কেটিঙৰ কথাও হৈছে, গ্ৰাহকে যদি অনলাইন মাৰ্কেটিঙতো কৰে যে এই প্ৰডাক্টখিনি আমাৰ নেচাৰেল ডাইৰী কৰা ষ্ট'ৰলৈ হওক, যে বাহিৰৰ বিদেশৰ মানুহটো মেখেলা চাদৰ নল'ব, স্কাৰ্ফ ল'লে বা ষ্ট'ল ল'লে, এৰিৰে হওক পাটৰে যদি বনায়, যদি ডিছপ্লে কৰবা শাৰী এখনে যদি বনায় যে এনেকুৱা এনেকুৱা হৈছে, তেতিয়া অনলাইনতো বহুত মাৰ্কেটিং হেৰিত পাব যে নেচাৰেল কালাৰ সুন্দৰভাৱে পাব। আৰু কথাটো হৈছে কি, মানুহ আজিকালি বহুত সজাগ যে স্বাস্থ্য মানে স্বাস্থ্য ৰক্ষাৰ প্ৰতি, যে মই এইটো বস্তু খোৱাত যেনেকে মানে খাদ্যৰ প্ৰতি যেনেকে সজাগতা আছে, কাপোৰ পিন্ধাৰ প্ৰতিও আছে, গতিকে সেইটো কাৰণে মানুহে উপস্থাপনখিনি ভালকে ৰংটো কৰি। আৰু এটা কথা, প্ৰাকৃতিকৰ ডিছএডভান্টেজ কিছুমান এনেকুৱাও আছে, ধৰক মই যদি কোনোবাই কয় যে মোক 100 পিচ লাগে, তেতিয়া কিছুমান অলপ প্ৰব্লেম আহি যায়, অসুবিধা আহি যায়, কারণ আমি আর এবারতে করব লাগবে, আপনি মোক একটা অর্ডার দিলে মই সেই রংটো এবারতে করব লাগবে, পিছত যদি মই নেক্সট টাইম রং করি এইটো কম্পিউটারাইজ বা এনেকা মিলাই আমি হেৰি রং হলে আমি মিলাও, মানে কি কেমিক্যাল রং হলে পুরা ব্যালেন্সত জুখি ইমান কিলোগ্রাম ইমান লৈছো ইমান লৈছো থাকে, অলমোস্ট কালারটোৰ সেটটোৰ ডিফাৰেঞ্চটো নাহে। কিন্তু ইয়াতে আমি ধৰক এতিয়া মই কৈছোঁ যে 10-30% আমি যদি মডেণ্টিং ল'লোঁ, তেনেকৈ মেটেৰিয়েল ল'লোঁ, মেটেৰিয়েলৰ আমি কিমান পাৰ্চেণ্ট ল'ম, সাধাৰণতে কালাৰটো যিমান সূতা লওঁ সিমানেই মেটেৰিয়েল ল'ব লাগে এনেকুৱা টাইপৰ, কাৰণ কিন্তু কালাৰ যিমান ল'ম সিমানেই ডিপনেছটো আহে, কমকৈ ল'লে পাতল হ'ব, বেছিকৈ ল'লে এনেকুৱা ধৰণৰ হ'ব। আৰু প্ৰাকৃতিক ৰংটো এনেই ধৰক তাৰ ব্ৰাইটনেছটো এনেকুৱা নেচাৰেল হেৰি নিচিনা নহয়, কেমিকেল কালাৰৰ নিচিনা, গতিকে সেইবোৰ কথা আছে, গতিকে গ্ৰাহকে তাৰ মাজতেতো পচন্দ কৰে যে মোক এইটো কালাৰেই লাগিব, গতিকে তেওঁলোকে সেইবোৰতে মানে মানে কৰিব লাগিব। আৰু কোন দেশত ঠাণ্ডা মানুহে কেনেকুৱা দেশৰ মানুহ, জলবায়ুৰ ওপৰত মানুহে ড্ৰেছৰ ওপৰত নিৰ্ভৰ কৰে, ঠাণ্ডা দেশৰ মানুহে ধৰক ডিপ কালাৰ বিচাৰে, গৰম দেশৰ মানুহে পাতল কালাৰ বিচাৰে, আমাৰ অসমীয়া মানুহে আমি ধৰক মুগা বা স্নিগ্ধ পাতৰ স্নিগ্ধ মানে যিটো হেৰি কি ক্ৰিমি হোৱাইট, যিটো আমি এনেকুৱা লাগে আমাৰ মনৰ কালাৰ যেন এনেকুৱা, আৰু তাৰ জনজাতিবিলাকে সদায় ডিপ কালাৰ ব্যৱহাৰ কৰে, তেনেকৈ আমি কাপোৰ সেইবিলাক, আৰু বয়স লৈ কথা আছে, এইটো বুঢ়া মানুহে পিন্ধিব নে ডেকা ল'ৰা ছোৱালীয়ে পিন্ধিব, গতিকে তেনেকেই পৰিৱেশন কৰিব লাগিব, তেনেকেই ৰং কৰিব লাগিব, তেনেকেই বজাৰত উলিয়াই দিব লাগিব, আৰু তেতিয়া দেখিব বহুত সম্ভাৱনা আছে আৰু এটা ডাঙৰ মাৰ্কেট পাব, কাৰণ এতিয়া ডিমাণ্ড হ'লে ভেজাল হয়, আজি গামোচাত কিয় বাহিৰৰ পৰা আহে, ডিমাণ্ড আছে, মুগাত টচ মিহলাই মুগাত ভেজাল হৈছে কিয়, বহুত ডিমাণ্ড, আমি সেইমতে পতাক কৰিব পৰা নাই, গাখীৰটোত ভেজাল কিয় হয়, গাখীৰ বহুত ডিমাণ্ড, আপোনাৰ ঘৰত যদি গাখীৰ দিয়ে, গাখীৰ কৰিবলৈ মোকো দিয়ক, ভাল গাখীৰ বুলি ক'লে ময়ো বিচাৰিম, তেওঁ পাৰিব, তেখেতেও বিচাৰিব, দেখিব সি চবকে পাৰোঁ বুলি কয়, পিছদিনাৰ পৰা পাউডাৰ মিক্স কৰিব, পানী মিক্স কৰিব, কথাটো যদি এতিয়া ওলাইছে এনেকুৱা ধৰণৰ কথা, খাদ্যত যেনেকুৱা ভেজাল, বস্তুটো তেনেকৈ ভেজাল,
মাছা সূতা বুলি কাপোৰৰ গামোচা দিছে, দীঘত মাছা দিছে, বাণীত কেঁচা সূতা মাৰি দিছে। জেনেৰেল পিপলেতো গম নাপায়, সাধাৰণ মানুহেতো গম নাপায়। গতিকে কেতিয়াবা এনেকুৱা ধৰণৰ পাতৰ সূতাতে ধৰক প্ৰায় ওলায় যে পলিষ্টাৰ মিক্স কৰিছে, ফিলামেনিয়ান মিক্স কৰিছে, এনেধৰণে মিক্স কৰি আমি ধৰক এই লাইনত লাগি থকা মানুহে ধৰিব নোৱাৰোঁ। বাতি কৰোঁতে, ৱাৰ্পিং কৰোঁতে এডাল দীঘল এডাল পলিষ্টাৰ, এডাল পাত, এডাল পলিষ্টাৰ এনেকৈ মিক্স কৰি লৈছে। গতিকে এই যে ভেজালকৰণ হৈছে, চাহিদা থকাৰ কাৰণে ভেজাল হৈছে। আজি এই বস্তুটো ইমান ধুনীয়া প্ৰাকৃতিক ৰঙৰ সুবিধা আছে, কোনোবাই সেইটো প্ৰাকৃতিক ৰং অলপ কৰি তাতে কেমিকেলৰ মিক্স কৰি দিছে, তাৰপিছত লিখি দিছে এইটো প্ৰাকৃতিক ৰং। কিন্তু যিবোৰ বাহিৰৰ দেশ আছে তেওঁলোক বহুত সচেতন, হয় তেওঁলোকে পৰীক্ষা কৰি চায় কালাৰ সঁচা সচি প্ৰাকৃতিক ৰং হয় নে নহয়। গতিকে সেইকাৰণে মই শ্ৰোতাসকলক কওঁ বা আমাৰ যিসকলে আজি কাৰ্য মানে প্ৰগ্ৰামটো শুনি আছে তেখেতসকলে প্ৰাকৃতিক ৰঙৰ এই ব্যৱহাৰৰ প্ৰতি সজাগতা কৰি আমাৰ এই যিটো লুপ্তপ্ৰায় ক্ৰাফ্টটোক পুনৰ যদি উজ্জীৱিত কৰে, তেওঁলোকে যদি অতি মনোযোগ, যদি কষ্ট হওক একানপতীয়াভাৱে তেওঁলোকে লাগে আৰু ৰঙৰ প্ৰতি আজিকালি ধৰক চবে ভাবে কোনো ৰঙৰ ব্যৱসায় কৰিব নাযায়, চবে চব শাল কাপোৰৰ ব্যৱসায়। আমাৰ তাতে ছাৰ মই শাল বোৱা শালৰ এখন ব্যৱসায় কৰিম, মোক এটা স্কীম বনাই দিয়ক কিবা বনাওক। মই বেছিভাগে কওঁ আপোনালোকে ৰঙৰ ব্যৱসায় কৰক, কম কেপিটেলতে হয়, অকল ৰঙে সূতা আপুনি অকল সূতা ৰং কৰি কৰি দি থাককচোন, বেলেগ কৰিব নালাগে, তাৰ আপোনাৰ পৰা চবেই কিনি লৈ যাব। গতিকে মই নিবনুৱা যিবোৰ যুৱক যুৱতী আছে, যিবোৰ শিক্ষিত আছে, তেখেতসকলে যদি ভাবে যে আমি কৰোঁ আৰু এইটো ব্যৱসায় কৰিব পাৰোঁ, আমি এতিয়া ধৰক শিলিখাটো যদি গুড়ি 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 পেকেট কৰি কৰি বিক্ৰী কৰোঁ, সেইটোওতো এটা বিজনেছ ব্যৱসায় হ'ব পাৰে। আমি অকল এতিয়া আমি আঁচনি আচৰিত মানিব, আমি এতিয়া শিলিখা কিনিবলৈ আমি আয়ুৰ্বেদিক দোকানত যাওঁ, ফেঞ্চি বজাৰৰ ডাবৰত যাওঁ, ব্ৰজাংগত যাওঁ, তাৰ পৰা শিলিখা সৰু সৰু টেমা বহুত দামত কিনি আনো। সেইটোতো আমাৰ লোকেল ব্যৱসায়ো কৰিব পাৰে, শিলিখাই দি শেৱালি ফুল আপুনি সৰু সৰু পেকেট কিনো, মানে পাণ্ডু বেংগলী মানুহ কিছুমানে বিক্ৰী কৰে 50 টকাত অকণমান, কেইটামান আমাৰ সেনে পেকেটে দি আনি নহয়, আমি 4-5 পেকেট পাণ আনো, তাৰপিছতে ৰংটো হয়। গতিকে আমাৰ ঘৰৰবিলাকত আমাৰ গাঁৱৰ সকলো মহিলাসকলেতো মানে ভাজি খাম বুলি ভৰাই ভৰাই থৈ দিয়ে, শেৱালি ঘৰতে থাকে শুকান অলপ। গতিকে তেনেকৈ তেওঁলোকে যদি অলপ চিন্তা কৰে যে আমি পেকেট কৰি কৰি ধুনীয়াকৈ লেবেলিং কৰি বিক্ৰী কৰিলোঁ, সেইও এটা ব্যৱসায় হ'ব পাৰে, নিশ্চয় হ'ব পাৰে, হ'ব পাৰে, বুজিছেনে? হ'ব পাৰে। গতিকে সেই তেনেকৈ ব্যৱসায়িক চিন্তাটো কৰিব পাৰে, এক বিৰাট সম্ভাৱনা, বিৰাট সম্ভাৱনা আছে। অকল ৰং কৰি বুলি নহয়, মই ৰ মেটেৰিয়েল চাপ্লাই দিম, হয় বাহিৰৰ পৰা আমি লা মানে ৰং কৰাৰ কাৰণে প্ৰয়োজনীয় সামগ্ৰীখিনি দিলেও আপোনাৰ তেখেতে চলি থাকিব, তেনেকৈ চলিব। আমি এতিয়া ইনচেক্ট আমি যে কৰোঁ লাপৰুৱা, মই লাপৰুৱা বাহিৰৰ পৰা কিনি আনিছোঁ, কাৰণ আমাৰ ইয়াতে লাপৰুৱা মই শুনামতে ওদালগুৰি ঠাইত ক'ৰবাত ক'ৰবাত হৈছিলে, আজিকালি ধৰক সেইটো মানে আমি যেনেকৈ ধৰক চজিনা গছত এনেকুৱা লাৰ এনেকুৱা হেৰি হয়, পৰুৱাৰ কিছুমান প্ৰলেপ মানে এনেকুৱাই হয়, এইটো কাটি কাটি বহুত কষ্ট কৰি বনাবলৈ, মইতো দেখা নাই, কিন্তু সেইটোতো লাটোতো এনেকৈ বজাৰত বিক্ৰী কৰে। আৰু আমাৰ ইয়াতে গছ গছনি নেচাৰেল উদ্ভিদ থকাৰ কাৰণে আমাৰ বিভিন্ন ধৰণৰ উদ্ভিদৰ ৰিচোৰ্চ আছে। এতিয়া নেচাৰেল কালাৰটো বেলেগ ষ্টেটতো হয়, যাৰ নেচাৰেল এনেকুৱা নাই তেওঁলোকেতো ধৰক খনিজ পদাৰ্থ দি বিভিন্ন ধৰণৰ হেৰি কৰিছে, ৰং কৰিছে, বা বিভিন্ন ধৰণৰ ইনচেক্টৰ পৰা বিভিন্ন বৰালি মাছৰ কথা ক'লোঁ, যেনেকৈ ফিছ, আৰু মই দুটা শুনি বা পঢ়িহে ক'লোঁ, আৰু ধৰক তেনেকৈ বহুত উদাহৰণ ওলাব পাৰে, এনেধৰণৰ গৱেষণা কিতাপো আছে, মই পঢ়িছোঁ এই লাইব্ৰেৰীত, তাত বেলেগ বেলেগ ষ্টেটত বেলেগ বেলেগ ৰিচোৰ্চ, সেইবোৰ নাম হয়তো আমি চিনি নাপাওঁ, তেহেঁতৰ তাতে এভেইলেবল। গতিকে আমাৰ ইয়াতে ভালকৈ আমি চাৰিওফালে আমি ওলাই গ'লে চাৰিওফালে আমাৰ চৌপাশে বিভিন্ন ধৰণৰ উদ্ভিদ আছে, ডাইয়েলিং প্লেণ্ট আছে, কিছুমান আন আন আইডেণ্টিফাইড আছে, যিবোৰ নামি নাজানো সেইটোৰ পৰা সেইটো ৰং দিব পাৰে। গতিকে মই ভাবোঁ এইবোৰ ওপৰত অধিক গৱেষণা হওক, আৰু আমাৰ ডেকাচাম যিবোৰ আছে তেখেতসকলে অতি আগ্ৰহ কৰি এইটোৰ প্ৰতি আগ্ৰহী আগ্ৰহান্বিত হৈ এইটো বিষয়ৰ প্ৰতি কাম কৰক। আৰু এনেকুৱা নহয় এইটো পঢ়া শুনা কৰি থকা মানুহেও কৰি থাকিব পাৰে, পঢ়িও আছোঁ মই, এনেকুৱা ধৰণৰ কালেক্ট কৰোঁ, মই শিলিখাৰ পেকেট কৰোঁ, এনেকুৱা কৰিব পাৰি, এইবিলাকতো আৰু সেই কথা নহয়, ভাল উপাৰ্জন আছে, আৰু সেইটো মই আশা কৰোঁ যাতে আমাৰ এইটো পুৰণা ঐতিহ্য, পুৰণা ক্ৰাফ্ট, তাক যাতে পুনৰুজ্জীৱিত কৰি যিটো এতিয়া বহুত ডিমাণ্ড হৈ আহিছে গোটেই বিশ্বতে, সাৰ্বজনীনভাৱে এটা গ্ৰহণযোগ্য মানে শিল্প বা ৰং বন্ধন শিল্প, তাক সকলোৱে উজ্জীৱিত কৰক, সকলোৱে তাক মানে একান্তি হৈ লাগক, সেইটো মই আশা কৰোঁ। অশেষ ধন্যবাদ শৰ্মাদেউ, আপোনাক ধন্যবাদ জনাইছোঁ আন্তৰিকতাৰে, কিয়নো আপোনাৰ বক্তব্যই মই বিশ্বাস কৰোঁ যে আমাৰ সমূহ দৰ্শক শ্ৰোতাক উপকৃত কৰিব। প্ৰিয় শ্ৰোতা,
সঁচাকৈ আমাৰ এক ঐতিহ্য আছে প্ৰাকৃতিক ৰঙৰ ব্যৱহাৰৰ ক্ষেত্ৰত আমাৰ দেশৰ বা আমাৰ ৰাজ্যখনৰ। আৰু আটাইতকৈ ডাঙৰ কথা যে প্ৰকৃতিয়ে আমাক অলেখ সামগ্ৰী দিছে যাৰ জৰিয়তে আমি প্ৰাকৃতিকভাৱে ৰং কৰিব পাৰোঁ, তাৰ দ্বাৰা তৈয়াৰী বস্ত্ৰ আমি পিন্ধিব পাৰোঁ যিয়ে আমাৰ দেহটোক সুস্থ কৰি ৰাখিব, বা সেই বস্ত্ৰ আমি আন ঠাইলৈ পঠিয়াব পাৰোঁ বিক্ৰীৰ বাবে, যাৰ জৰিয়তে আমাৰ উপাৰ্জন হ'ব পাৰে। শৰ্মাদেৱে উল্লেখ কৰিলে যে তেনেধৰণৰ বস্ত্ৰ বা সূতাত ৰং নকৰি যদি ৰং কৰিবলৈ প্ৰয়োজনীয় সামগ্ৰীসমূহো আনকি আপোনাৰ তেখেতে প্ৰস্তুত কৰে, সেই তাৰ জৰিয়তেও তেখেত স্বাৱলম্বী হ'ব পাৰে। এক অযুত অপাৰ সম্ভাৱনা ৰাখিছে প্ৰাকৃতিক ৰঙৰ উৎপাদন বা তাৰ জৰিয়তে তৈয়াৰ কৰিব পৰা বস্ত্ৰ সম্ভাৰে। যিয়েই নহওক, শৰ্মাদেৱ আপোনাক পুনৰ ধন্যবাদ জনাইছোঁ আৰু মনে প্ৰাণে বিশ্বাস কৰোঁ যে আপোনাৰ সৈতে যিখিনি আলোচনা হ'ল সেই আলোচনাই আমাৰ দৰ্শক শ্ৰোতাক উপকৃত কৰিব। আপুনি আপোনাৰ বহুমূলীয়া সময়খিনিৰ পৰা এই কথাখিনি ক'বলৈ আমাক উপকৃত কৰিলে, আমাৰ মাজলৈ আহিলে, তাৰ কাৰণে আপোনাক এহাত বুকুৰে ধন্যবাদ জনাইছোঁ।